এতিয়া বিতৰ্কত আহি পৰিছে ভাৰতীয় কফ চিৰাপ উজবেকিস্তানত ইতিমধ্যে ভাৰতীয় কফ চিৰাপ সেৱন কৰি 18টা শিশুৰ মৃত্যু হোৱা বুলি খবৰ আহি পৰিছে। যথেষ্ট চাঞ্চল্যকৰ খবৰ। কফ চিৰাপ সেৱন কৰি প্ৰায় 18গৰাকী শিশু উজবেকিস্তানত মৃত্যু হোৱাৰ খবৰ আহি পৰিছে আমাৰ হাতত। আৰু এই খবৰে নিশ্চয় চৌদিশে প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে। কেৱল উজবেকিস্তানে নহয়, আপোনালোকক জনাওঁ যে কফ চিৰাপে ভাৰতত আফ্ৰিকাৰ গাম্বিয়া এখন দেশ, আফ্ৰিকাৰ এখন অনুন্নত দেশ, তাতো 70গৰাকী শিশুৰ মৃত্যু হৈছিল। কেনেকৈ? ভাৰতীয় কফ চিৰাপ সেৱন কৰি। কি আছিল কফ চিৰাপটোৰ নাম? আমি আপোনালোকক ক'ব বিচাৰিছোঁ DOC-I1 Max। DOC-1 Max আচলতে চিকিৎসকৰ অনুমতি নোহোৱাকৈ DOC-1 Max ব্যৱহাৰ কৰা বুলি কোৱা হৈছে। আৰু এতিয়া গাম্বিয়াৰ পিছত উজবেকিস্তানত শিশুৰ মৃত্যু হোৱা খবৰে চাঞ্চল্যৰ সৃষ্টি কৰিছে। এই বিষয়ে আমি সবিশেষ কথা পাতিম আমাৰ জ্যেষ্ঠ সাংবাদিক জয়ন্ত দাসৰ সৈতে। জয়ন্ত দাস, আপোনাৰ ওচৰত আহিব বিচাৰিছোঁ। এতিয়া যিহেতু শীত পৰিছে, কেৱল বিদেশত খোৱা বুলি নহয়, কফ চিৰাপৰ ক্ষেত্ৰত এতিয়া সাৱধান হোৱাৰ প্ৰয়োজন আছে। আৰু দুখনকৈ দেশত এয়া ভয়ংকৰ অভিযোগ। গোটেই ঘটনাটো কি অকণমান ডিটেইলছত জনাব নেকি? হয়, নিশ্চিতভাৱে স্পৰ্শকাতৰ বিষয়, কাৰণ হয় নিশ্চিতভাৱে স্পৰ্শকাতৰ বিষয়, কাৰণ ঔষধৰ লগত যি ঔষধ প্ৰস্তুতকাৰী যি কোম্পানী, তেওঁলোকে হেমাহি কৰাৰ নিচিনা এটা পদক্ষেপ তেওঁলোকে কৰিছে। নিশ্চিত এই ক্ষেত্ৰত আমি দেখিব পাইছোঁ নয়দাৰ এটা কোম্পানী মেৰিয়ন বায়'টেক নামৰ এটা কোম্পানীয়ে তেওঁলোকে প্ৰস্তুত কৰিছে DOC-1 Max নামৰ এটা কাপ চিৰাপ। এই কাপ চিৰাপটো 2012 চনৰ পৰাই উজবেকিস্তানৰ লগত তেওঁলোকৰ চুক্তি হৈছিলে। উজবেকিস্তানত তেওঁলোকে ধাৰাবাহিকভাৱে তেওঁলোকে 2012 চনৰ পৰা প্ৰেৰণ কৰি আহিছিলে ঔষধ কাপ চিৰাপটো। কিন্তু হঠাৎ দেখা গ'ল আজি প্ৰায় এসপ্তাহ পূৰ্বে উজবেকিস্তানত 18টা শিশুৰ মৃত্যু হৈছে এই DOC-1 Max যি কাপ চিৰাপ, সেই কাপ চিৰাপ সেৱন কৰি। নিশ্চিতভাৱে এক উদ্বেগৰ বিষয়। গাম্বিয়াটো ছেম কফ চিৰাপ আছিল নে বেলেগ আছিল? গাম্বিয়াত এইটো বেলেগ কোম্পানী আছিল, ভাৰতৰে কোম্পানী এটা আছিলে। এইটো আগ্ৰাত হাৰিয়ানাৰ মেডেন ফাৰ্মাচিউটিকেলছ নামৰ এটা কোম্পানীয়ে ঔষধ কফ চিৰাপ প্ৰেৰণ কৰিছিলে। তেওঁলোকে সেই কফ চিৰাপ প্ৰেৰণ কৰি গাম্বিয়াত 70টা শিশুৰ মৃত্যু হৈছিলে। নিশ্চিতভাৱে উদ্বেগৰ বিষয়। আৰু শেহতীয়াভাৱে যি উজবেকিস্তানৰ যিটো কাপ চিৰাপত যিটো পোৱা গৈছে ইথেলিন গ্লাইকল আৰু পাৰাচিটামল, এই দুইবিধ সংমিশ্ৰণ, যথেষ্ট সংমিশ্ৰণ কিছু বিসংগতি হৈছিলে। বিসংগতি হোৱাৰ ফলত তেওঁলোকে ধাৰণা কৰিছে যে 18টা শিশুৰ মৃত্যু হৈছে। ইতিমধ্যে উজবেকিস্তানৰ স্বাস্থ্য মন্ত্ৰালয়ে ভাৰতক অৱগত গোটেই বিষয়টো অৱগত কৰাইছে। অৱগত কৰাৰ পিছতে ভাৰত চৰকাৰ ইতিমধ্যে এনকুৱাৰী তেওঁলোকে ঘোষণা কৰিছে ভাৰত চৰকাৰে। ঘটনাটো যথেষ্ট ধন্যবাদ। এই ঘটনা প্ৰবাহৰ ওপৰত আপুনি নজৰ ৰাখক। আৰু নিশ্চয় যথেষ্ট স্পৰ্শকাতৰ শিশুৱে যেতিয়া কফ চিৰাপ ব্যৱহাৰ কৰে, আৰু ভাৰততো ডেফিনেটলি ব্যৱহাৰ কৰা হ'ব এতিয়া কফ চিৰাপ, গতিকে আপুনিও সাৱধান হ'ব। ডক্টৰৰ পৰামৰ্শ অনুসৰি, আটাইতকৈ ডাঙৰ কথা, আমি আচলতে নিজেই চিকিৎসক হ'ব যাওঁ, তাতে সমস্যাৰ সৃষ্টি হয়। আমি যিকোনো ফাৰ্মাচীৰ পৰা কফ চিৰাপ কিনি আনি বিশেষকৈ শিশুক খোৱাটো কোনো ধৰণে গ্ৰহণযোগ্য নহয়। গতিকে আপুনি চিকিৎসকৰ অনুমতি অবিহনে, চিকিৎসকৰ প্ৰেছক্ৰিপশ্যন নোহোৱাকৈ শিশুক কেতিয়াও কফ চিৰাপ নোখোৱাব। আমি আহিছোঁ পৰৱৰ্তী ইছ্যু অফ দ্য ডে লৈ।